Chittika's Kitchen and Living. আজি আপোনালোকে মোৰ টাইটেলৰ থাম্বনেইল দেখি গমে পাইছে যে মই আজি কি লৈ আহিছো আপোনালোকৰ ওচৰত হয় মই আজি কোনো ৰেচিপি লৈ আহা নাই মই আজি মোৰ কিচেন টুৰ কৰিব ওলাইছো মই কিচেনটো কেনেকৈ সজাইছো বা কেনেকৈ ৰাখিছো তাকে আপোনালোকৰ লগত শেয়াৰ কৰো সকলোৰে মনৰ ইচ্ছা নিজৰ ঘৰখন ধুনীয়াকৈ সজাব কিচেনটো সজাব তাকে মই কৰিছো আৰু ভাবিছো অলপমান আপোনালোকৰ লগত শেয়াৰ কৰো আশা কৰিছো মোৰ এই ভিডিঅটো সকলোৱে ভাল লাগিব আৰু প্লিজ ভাল লাগিলে লাইক আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বলক চাওঁ পাকঘৰত ঘুমোৱাৰ আগতে ইয়াতে এজোপা ফুল থৈ দিছো তো আৰ্টিফিশিয়াল নহয় অৰিজিনেল ফুল গছ হয় জাস্ট ডেকোৰেশনৰ কাৰণে কৰিছো আজি যেতিয়া কোনোবা আলহী আহে তেতিয়া এনেকুৱা ফুল গছ আনি ভিতৰত ডেকোৰেশন কৰো এনে বেছি সময় বাহিৰতে ৰাখো আজি জাস্ট ডেকোৰেশনৰ কাৰণে আনিছো ইফালে এজোপা ৰাখিছো ৰাইট সাইডে কিচেন সিংটো আছে লেফট সাইডে মই ইয়াতে আলু পিয়াজ এনেকৈ ৰাখিছো ইয়াতে সবজিও ৰাখো কিন্তু এতিয়া বৰ্তমান গৰম দিনৰ কাৰণে ফ্ৰিজত থৈ দিছো গুটেইবোৰ বস্তু ইয়াতে খালি হৈ গৈছে কাৰণে ওভেনটো থবৰ কাৰণে এনেকুৱাকে বনাই লৈছো সুবিধা মতে আৰু তলত ৰাখিছো ৰাইস কুকাৰটোৰ মিক্সিটো ওভেনটোৰ ওপৰত মই যিবোৰ কিচেনত ব্যৱহাৰ হোৱা টাউল এইবোৰ ৰাখিছো এনেকৈ ইয়াৰে তলৰ সাইডৰ কেবিনেটটোত মই যিবোৰ মিক্সিৰ জার আছে আৰু এক্সট্ৰা যিবোৰ বস্তু আছে তামোল দিয়া হৰাইখন টিফিন এইবোৰ ৰাখি দিছো সাইডতে ওভেনটোৰ ওপৰৰ কেবিনেটটোত ইয়াতে আইনাৰ যিবোৰ সৰু সৰু বাটি আছে এক্সট্ৰা এইবোৰ থৈ দিছো সব বস্তু ইয়াতে ৰখা নাই মোৰ ভিতৰটো এটা শোকেস আছে বেডৰুমত তাতে ৰাখিছো বেছি বস্তু আলহীৰ দিবৰ বাবে যিবোৰ বাচন বাটি আছে এইবোৰ ইয়াতে কমেই ৰাখিছো এটা কাউন্টাৰ ৰাখিছো ইয়াতে গিলাসবোৰ ডেইলি ইউজ কৰা গিলাসবোৰ ৰাখিছো মোৰ লৰা দুটাই মানে খুব বিচাৰি থাকে বস্তুবোৰ তো ইয়াতে সহজে পাবৰ বাবে ইয়াতে ৰাখি দিছো আৰু এই সাইডে হল মোৰ গোটেই বেকিংৰ বস্তুবোৰ আছে কেক চেক বনাবৰ কাৰণে আৰু যেটো মই এই ভিডিও শুট কৰো তেতিয়া দুৰাদৰিকে বস্তু গুটেখিনি পাও যাতে এই কাৰণে ইয়াতে গুটেখিনি ৰাখি দিছো সুবিধা মতে ইয়াতে আছে এলুমিনিয়াম ফয়েল প্লাষ্টিক ফয়েল পেপাৰ এইবোৰ গুটে ইয়াতে ৰাখি দিছো আৰু আইচিংৰ কাৰণে যিবোৰ নাইফ ইউজ কৰো এইবোৰ ইয়াতে ৰাখি দিছো আইচিংৰ পাইপিং বেগবোৰ ইয়াতে হুমুৱাই থৈ দিছো এইবোৰ হৈছে বেকিং পাউডাৰ আৰু ক্ৰীমৰ কাৰণে যিবোৰ ব্যৱহাৰ হয় ক্ৰীম অফ টাৰ্টাৰ ক্ৰীম আৰু ইয়াতে কালাৰ ফুড কালাৰ এইবোৰ ভেনিলা আৰু বেকিং পাউডাৰ সোডা সব ৰাখি দিছো আৰু ইয়াতে যিবোৰ আইচিংৰ কাৰণে গোটে কেকৰে বস্তু এইবোৰ তলত টিস্যু পেপাৰ এইবোৰ ৰাখি দিছো এইবোৰ নোজলছ এইবোৰ ইয়াতে ৰাখি দিছো আৰু এক্সট্ৰা নোজলছ যিবোৰ আছে এইবোৰ সহজভাৱে উলিয়াবৰ কাৰণে বস্তুটো মনত থাকিবৰ কাৰণে এনেকুৱাকে কন্টেইনাৰ ভিতৰত ৰাখি দিছো আৰু এইটো সাইডে থৈছো মই ইলেক্ট্ৰিক হ্যান্ড ব্লেন্ডাৰ মেচিনটো ইয়াত তলৰ ট্ৰলিটোত আছে যিবোৰ নন ষ্টিকৰ বাচন বৰ্তন এইবোৰ কিছুমান বউল আছে আৰু এইটো হল কেক ডেকোৰেশনৰ টাৰ্ন টেবুলখন যেতিয়া ভিডিও শুট কৰো ন তেতিয়া ইমান দৌৰাদৌৰি হয় সেইকাৰণে সব এক সাইডে ৰাখি দিছো যাতে সেইখিনি সময় বিচাৰি হাহাকাৰ নহয় আৰু ইয়াৰে ওপৰটোত আছে যিবোৰ বাচন আছে এক সাইডে ষ্টিলৰ বাচনবোৰ থৈছো এবাৰ গ্লাছৰ বাচন মেলামাইনৰ বাচনবোৰ থৈ দিছো ইয়াৰ তলত থৈছো এইবোৰ ট্ৰে বোৰ থৈছো ইয়াত ঢাকন থৈছো কেৰাহীৰ ইয়াতে ৰুটি বেলা বেলনাবোৰ থৈ দিছো সসপেন এইবোৰ ইয়াৰ এক কোণত আছে ইয়াতে মই নিজে বনোৱা এইবোৰ সসৰ বটলেৰে
এইবোৰ কালাৰ কৰি বনাইছোঁ। পাকঘৰটো ধুনীয়াকৈ সজাই ৰাখিলে মনটোও ভাল লাগে। তো এইবোৰ কৰি থাকিলে ভাল লাগি যায় আৰু পাকঘৰটোত সোমাই যে আৰু ৰান্ধিবৰ মন যায় থাকে। তো এইবোৰ আৰু ইটো কোণাত থৈ দিছোঁ পানী বটল আৰু এইবোৰ সৰু সৰু ফুলগছ চিনাৰী এইবোৰ মাটিতে ৰুই থৈ দিছোঁ। ইয়াতে এলোভেৰা আছে আৰু এইখন ইয়াতে চিনাৰী এখন দি থৈ দিছোঁ। ৰাইচ কুকাৰৰ ভিতৰত থকা এইখন ঢাকনি এখন আছিলে, এইখনতে মই এটা কাপৰ ভিতৰতে এইবোৰ থৈ দিছোঁ, চামুচবোৰ সৰু সৰু কচালি এইবোৰ ছাইডতে থৈ দিছোঁ চাহপাত নিমখ চেনি যাতে ফটককৈ পাই যায় বস্তুখিনি। আৰু এনেকৈ বাস্কেটত থ'লে উঠাই কিনে চাফা কৰিবৰ সহজ, সেইকাৰণে এনেকুৱাকৈ এক চাইড থৈ দিছোঁ, চাফা কৰিবলৈ সহজ হৈ যায়। গেছটো এইটো চাইডতে থৈ দিছোঁ, ৰাইট চাইডে আছে মোৰ। আৰু ওপৰত চিমনিটো তলত এখন মেট পাৰি থৈ দিছোঁ পানী চানী মুচিবৰ কাৰণে। আৰু ইয়াৰ কোণৰ কেবিনেটটোত থৈছোঁ মই ইয়াতে যিবোৰ আটা আছে, চাউল এইবোৰ আছে, ডাঙৰ ডাঙৰ যিবোৰ আছে কণ্টেইনাৰ এইবোৰ থৈ দিছোঁ। আৰু এক্সট্ৰা যিবোৰ বাচন আছে এইবোৰ সোমাই থৈ দিছোঁ। আৰু কিছুমান নলগা আছে কণ্টেইনাৰ আছে, এইবোৰো ইয়াতে সোমাই থৈ দিছোঁ চব। আৰু ইয়াতে থৈ দিছোঁ যিবোৰ বেছিকৈ বস্তু কিনি লৈ অহা যায়, মেগী চাহপাত এইবোৰ যিবোৰ ঘৰৰ কাৰণে বস্তু লগা যায় এইবোৰ ইয়াতেই থৈ দিছোঁ। আৰু ইয়াতে আছে তলৰ গেছৰ ওচৰতে ৰাখিছোঁ এইবোৰ। ওপৰটোত ৰাখিছোঁ যিবোৰ আছে ষ্টিলৰ গিলাচ কচালি যিবোৰ চেকনি এইবোৰ আছে গোটেইখিনি ইয়াতে ৰাখি দিছোঁ। ইয়াৰ তলত আছে যিবোৰ সৰু সৰু প্লেট বাতি, আৰু মই ইয়াতে ৰাখিছোঁ কাঁহৰ বাতিবোৰো ৰাখিছোঁ। গোটেই কাঁহৰ বস্তুখিনি আছে ছাইডৰ ফালে ৰাখি দিছোঁ, জৰুৰী যিবোৰ দৰকাৰ হয়। আৰু ইফালে কাপ এইবোৰ আৰু প্লেটবোৰ যিবোৰ কোৱাৰ্টাৰ প্লেট এইবোৰ আছে ইয়াতে ৰাখি দিছোঁ। ইয়াৰ একেবাৰে তলত আছে প্লাষ্টিকৰ বস্তুবোৰ, তলত চালনী প্লাষ্টিকৰ এইবোৰ গিলাচ আৰু ল'ৰাকেইটাৰ যিবোৰ টিফিন আছে স্কুলত যোৱা এইবোৰ গোটেইখিনি ইয়াতে ৰাখি দিছোঁ। আৰু ইয়াৰে কোণৰ কেবিনেটটোত আছে এইবোৰ আছে টমাটাৰ কেটচাপ চয়া চচ ৰিফাইন তেল সৰিয়হ তেল, ওপৰত থৈছোঁ আচাৰ দালি গোটেইখিনি একেলগে ৰাখি দিছোঁ চব। ইয়াতে মিঠাতেল আছে সৰিয়হ তেল চচ চিলি চচ, ইয়াত কেওৰা ৱাটাৰ আৰু মই মিঠাতেল ৰাখিছোঁ ইয়াতে। এনেকৈ ডাব্বাৰ ভিতৰত ৰাখিছোঁ, সুবিধা হয়। আৰু এতিয়া শেষ হৈছে, শেষ হ'লে মই ধুই কেনে আকৌ ৰাখি দিম ইয়াতেই। এখন প্লেটৰ তলত ৰাখিছোঁ যাতে তলত লাগি নাযায়। এইটো চিনমিটোৰ এইটো চাইডে এটা কেবিনেট আছে, আৰু এইটো কেবিনেটত মই যিবোৰ মছলা আছে এক্সট্ৰা এইবোৰ ৰাখি দিছোঁ। এতিয়া ঘি আছে এইচব ৰাখি দিছোঁ, আৰু কাজু চুজি কিচমিচ চাহপাত চব ইয়াতে, হালধি আৰু সৰিয়হ ইয়াতে, গোটেইখিনি ইয়াতে ৰাখি দিওঁ। বেছি যি বস্তু আছে গ্ৰীণ টি আছে, গোটেইখিনি নাম লিখি লৈছোঁ যাতে বিচাৰি সোনকালে পাওঁ। পাঁচটা চচ আছে, এইবোৰ পিজ্জা চচ ঘি এইবোৰ ঘি আছে ইয়াতে, গোটেইখিনি ইয়াতে ৰাখি দিছোঁ। আৰু ওপৰত ৰাখিছোঁ, একদম ওপৰত ৰাখি আছে ইয়াতে। ইয়াতে মছলা ডাব্বাটো ৰাখি দিছোঁ ওপৰতে।
পটককৈ পাই যায়। ইয়াতে আছে তেজপাত, টেমাৰ ভিতৰতে সোমাই ৰাখিছোঁ। কেবিনেটৰ এখন এইবোৰ খুলি থ'ব পাৰি। যদি কিবা ডাঙৰ বস্তু হয় তেতিয়াহ'লে এখন খুলি থ'ব পাৰি। কেবিনেটৰ গোটেই ওপৰত এটা এটাকৈ LED লাইট লগাই লৈছোঁ আৰু এইটো চাইডে ৰাখিছোঁ একোৱাগাৰ্ডটো। আৰু এইটো চাইডে আছে গেছৰ চিলিণ্ডাৰটো আৰু মছলা বটা পটাখনো ৰাখিছোঁ ইয়াতে। আৰু চিংখনৰ তলৰ যিটো কেবিনেট আছে ইয়াতে যিটো চাবোন, ৰুম ফ্ৰেছনাৰ আৰু কলিন এইবোৰ ৰাখিছোঁ। বাচন মাজা যিবোৰ চাবোন ব্যৱহাৰ হয় এইবোৰ গোটেইখিনি ইয়াতে ৰাখিছোঁ। এতিয়া পুৰা কিটচেনৰ লুকটো এনেকুৱা। মোৰ কিটচেনটো দেখি কেনে পালে কমেণ্ট বক্সত জনাব। আৰু ইয়াতকৈ যদি মই ভাল কৰিব পাৰোঁ আপোনালোকে মোক জনাই দিব, তেনেকুৱাকৈ কৰিম মই। আৰু মোৰ ভিডিঅ'টো চাই কেনে পালে, যদি ভাল পালে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিব। আৰু আগলৈ আকৌ নতুন এটা ভিডিঅ' লৈ আহিম, তেতিয়ালৈ আহিছোঁ।